অকল আপোনালোকেও হেয়াৰ ফলৰ সমস্যাত ভুগি আছে নেকি নাইবা আপোনালোকে চুলি ফোনিয়তে চুলিখিনি চেম্পু কৰি ধোওঁতে আপোনালোকৰ হাতত একোচা একোচা চুলি সৰি আহে নেকি নাইবা আপোনালোকৰ দিনটোত কিমান চুলি সৰে বিশডাল ত্ৰিছ ডাল পঞ্চাছ ডাল নে এশডাল কমেণ্ট কৰি জনাবচোন এটা ৰিচাৰ্চৰ মতে আহিৰ পৰা এশডাল চুলি ডেইলি যদি সৰে তাক নৰ্মেল বুলি ক'ব পাৰি কিন্তু সেই এশডাল চুলি সৰাৰ পৰিৱৰ্তে আপোনালোকৰ যদি বিছডালো চুলি নতুনকৈ নগজে তেতিয়া কিন্তু আপোনালোকে ভৱিষ্যতে টকলা হ'বলৈ গৈ আছে মোৰো অলপ দিন আগতে চুলি সৰা সমস্যা হৈছিল সেয়েহে এই সহজ ঘৰুৱা উপায়টো ব্যৱহাৰ কৰি মই কিন্তু চুলি সৰা সমস্যাটো বহু পৰিমাণে দূৰ কৰিব পাৰিছিলোঁ যদি আপোনালোকৰো চুলি সৰা সমস্যা হৈ আছে চুলিত উফি সমস্যা হৈছে চুলিখিনি নগজে বা দীঘল নহয় তেতিয়াহ'লে এই উপায়টো ব্যৱহাৰ কৰিব পাৰিব সেয়েহে ভাবিলোঁ আজি মই আপোনালোকৰো সহায় হোৱাকৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিওঁ তেনেহ'লে বলকচোন পলম নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ ঘৰুৱা উপায়টো দেখুওৱাৰ আগতে মই আপোনালোকক আৰু এটা কথা কৈ দিবলৈ বিচাৰিছোঁ আপোনালোকে ৰাতিপুৱা খালী ভিতৰতে দুই বা তিনিটা নৰসিংহৰ পাত লৈ আপোনালোকে যদি চোবাই গিলি দিব পাৰে তেতিয়াহ'লে ই আপোনালোকৰ চুলিৰ লগত জড়িত যিমানখিনি সমস্যা আছে দূৰ কৰাত সহায় কৰিব এক মাহ বা দুই মাহতে এই নৰসিংহ পাতৰ টেষ্টটো কিন্তু একেবাৰে বেয়া কিন্তু আপোনালোকে যদি এদিন বা দুদিন খাই অভ্যাস কৰে তেতিয়াহ'লে কিন্তু আপোনালোকে ৰেগুলাৰলি খাব পাৰিব আৰু এটা কথা মই ক'ব বিচাৰিছোঁ যেতিয়া ধৰি লওক আপোনালোকে আৰু ফুলগছ এজোপাই শুকাই গৈছে সেই শুকাই যোৱা ফুলকলজোপা আপোনালোকে আকৌ নতুনকৈ জীৱনটো দিবৰ কাৰণে বা লহপহকৈ বাঢ়ি আহিবৰ কাৰণে আপোনালোকেতো সিপাতহে পানী দিব পাতখিনিততো পানী দি নাথাকে ঠিক তেনেদৰে আমি যদি শৰীৰৰ ভিতৰৰ পৰা আমি পুষ্টি দিব পাৰোঁ বা আমাৰ ইণ্টাৰনেল যিখিনি ফাংচন আছে ভাল কৰিব পাৰোঁ তেতিয়াহ'লে কিন্তু আমাৰ চুলিৰ লগত জড়িত সমস্যা গোটেইখিনি ভাল হৈ আহিব চ' এতিয়া ৰেমেডিটোলৈ আগবাঢ়োঁ ৰেমেডিটো বনাবৰ কাৰণে এয়া মই নৰসিংহৰ পাত দেখিছেনে লৈ লৈছোঁ তাৰপিছতে আমাক লাগিব মহাভিংগৰাচ মহাবিংগৰাজ দুটা প্ৰকাৰৰ থাকে এটা সৰু প্ৰকাৰ আৰু এটা ডাঙৰ প্ৰকাৰ আমাৰ ঘৰত ডাঙৰ জাতটো আছে তাৰে মই লৈ লৈছোঁ কেইপাহমান কেইপাটমান তাৰপিছতে এয়া মই লৈছোঁ পুদিনাৰ পাত পদিনাৰ পাতো কিন্তু খালিও ভাল লগতে চুলিত লগালেও ভাল হয় এয়া চাওক মই ভালদৰে গোটেইখিনি ধুই লৈ এটা পাত্ৰত লৈ লৈছোঁ আৰু আপোনালোকে নিজৰ জোখ অনুসাৰে আচলতে পাতখিনি লৈ ল'ব তাৰপিছত এই গোটেইখিনি ভালদৰে পিচি পেলাই ইয়াৰ ৰসখিনি মই উলিয়াই ল'লোঁ এতিয়া এই ৰসখিনিৰ লগত মই আৰু এটা বস্তু মিহলি কৰিম যিটো বস্তুৱে আমাৰ চুলিৰ উফি সমস্যা দূৰ কৰাত সহায় কৰে আৰু সেইটো হৈছে আমি সকলোৱে জানো নেমুটেঙা আপোনালোকে এক চামুচৰ পৰিমাণে এই ৰসখিনিৰ লগত নেমুটেঙা মিহলি কৰিব মই জোখ অনুসাৰে এটুকুৰা নেমুটেঙা লৈ পেলাই ইয়াতে চেপি দিছোঁ আৰু ভালদৰে গোটেইখিনি মিহলি কৰি ল'লোঁ আৰু চুলিত লগাবৰ কাৰণে এই ঘৰুৱা উপায়টো ৰেডি হৈ পৰিল এই ঘৰুৱা পাইটো ব্যৱহাৰ কৰাটো একেবাৰে সহজ হয় আপোনালোকে এটুকুৰা কপাহৰ সহায়ত এই ৰসখিনি চুলিৰ গুৰিত ভালদৰে ব্যৱহাৰ কৰিব এই ঘৰুৱা পাইটো বনাবৰ কাৰণে যিহেতুকে মই ব্যৱহাৰ কৰিছোঁ নৰসিংহৰ পাত মহাসিংহৰা লগতে পদিনা পাত এই গোটেইকেইটাই আমাৰ চুলি যদি সৰিছে চুলি সৰা সমস্যাটো দূৰ কৰি চুলিখিনি নতুনকৈ গজোৱাত সহায় কৰিব চুলিখিনি যেতিয়া গজিব আপোনালোকৰ চুলিখিনি লাহে লাহে ডাঠ হৈ আহিব আৰু আপোনালোকৰ চুলিখিনি দীঘলো হ'ব আৰু পদি পাতত এণ্টিবেক্টৰিয়েল এণ্টি ইনফ্লামেটেৰী তত্ব আছে লগতে নেমুৰ ৰসত এচিডিক তত্ব আছে যিয়ে আমাৰ চুলি থোৱা উফি সমস্যা খুব সহজতে দূৰ কৰাত সহায় কৰে সেয়েহে আপোনালোকৰ যদি উফি সমস্যা হৈ আছে চুলি সৰা সমস্যা হৈছে চুলিখিনি দীঘল হোৱা নাই তেতিয়াহ'লে এই সহজ ঘৰুৱা উপায়টো এবাৰ ঘৰত নিশ্চয়কৈ ব্যৱহাৰ কৰি চাব আৰু এই গোটেইকেইটা ইনগ্ৰেডিয়েণ্টছ আমাৰ চুলিৰ কাৰণে ইমান বেছি ভাল হয় আপোনালোকে এবাৰ ব্যৱহাৰ কৰিলেহে গম পাব সেয়েহে আপোনালোকেও একমাহ ৰেগুলাৰলি ব্যৱহাৰ কৰক সপ্তাহত দুদিনকৈ নাইবা সপ্তাহত এদিন হ'লেও ব্যৱহাৰ কৰক আৰু ব্যৱহাৰ কৰি আপোনালোকে এক ঘণ্টাৰ কাৰণে এই যিখিনি ৰস চুলিত লগাই ৰাখিব তাৰপিছত আপোনালোকে শ্বেম্পু কৰি চুলিখিনি ধুই দিব পাৰিব তেনেহ'লে আজি এই সহজ ঘৰুৱা উপায়টো আপোনালোকে বাৰু কেনেকুৱা পালে জনাবচোন যদি ভাল পালে এটা লাইক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে আজি এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ